ভয় নাখাব, কোভিড মানে মৃত্যু নহয়, কাল করোনারও পরাজয় সম্ভব। তোমাক কব খুঁজো, সকলকে কব খুঁজো, যাতে কোনো যাতে ভয় নাখায়। এই বস্তু ভয় খাবলগীয়া একো নাই, যি হয়েছে হয়েছে, ধরে লব লাগে। আপুনি হয়তো ভাবিছে এও কোন, কিয় করেছে এনে মন্তব্য, শুনক তেওঁর পুত্রর মুখেরে। তারপর সেকেন্ড ডোজ ভ্যাকসিনটো লই পেলাই দেউতা তাৰমানে অলপ অসুস্থ হওয়ার নিচিনা হল। রাতে যেটা ঘরলে আহে মানে বাইদেউতর ঘরের ভ্যাকসিনটো দি বাইরে বাইরে ঘরলে লই আহিলে তেওঁ অলপ উইকনেস ফিল করে বা খাব নোখোজে, তেনেকুৱা এটা তেওঁৰ হেৰি হল। তাৰপিছত মই ভাবিলোঁ যে এইটো বোধহয় ইঞ্জেকশ্যনটো ভেকচিনটো লোৱাৰ কাৰণে তেনেকুৱা কিবা ৰিয়েকশ্যন হৈছে নেকি। ঠিক তেনেকৈ এনে এদিন গ'ল, দুদিন গ'ল, তিনিদিন গ'ল, চাৰিদিন গ'ল, তেওঁ ঠিকটো নহয়, লাহে লাহে তেওঁ আৰু বেছি মানে অলপ আনকনচিয়াছ আনবিহেভিয়াৰ কিছুমান কাম কৰিবলৈ ধৰিলে। তো ক'ভিডটো টেষ্ট কৰাৰ পিছতহে পজিটিভ পালে। তাৰপিছত আকৌ চবৰে আলোচনা মৰ্মে আমি ক'লে আৰু জি এম চি বা এম এম চিত ক'ৰবাত ভৰ্তি কৰাই দিয়া, তেনেকৈ দেউতাক এম এম চিলৈ লৈ গ'লোঁ, লৈ যাই ভৰ্তি কৰালোঁ। এখেতৰ নাম নবকুমাৰ দাস, বয়স 90। কোভিড জেনে 10 দিনৰ অন্তত স্বগৃহলৈ উভতিল এইগৰাকী বয়োজ্যেষ্ঠ কোভিড যোদ্ধাই। সকলোকে উদ্দেশ্যি তেওঁৰ মন্তব্য, মনোবল থাকিলে কোভিডকো হৰুৱাব পাৰি। মনোবলটো হৈছে আচল কথা, মনোবলটো ৰাখি ঠিক যদি হৈ থাকে তেতিয়াহ'লে আৰু নিজৰ মানে হেৰিটো কোভিডৰ সমান্তৰালকৈ আন কেইবাটাও ৰোগত ভুগি আছিল নবকুমাৰ দাস, কিন্তু সময়মতে চিকিৎসা গ্ৰহণ কৰাৰ বাবেই পুনৰ সুস্থ হৈ উঠা বুলি মন্তব্য এম এম চি এইচৰ অধীক্ষক অনুপল শৰ্মাৰ। এই 90 বছৰীয়া যিগৰাকী ব্যক্তি শান্তিপুৰ বাসিন্দা আছিল, তেখেতৰ বহুত কোমৰবিড কণ্ডিশ্যন আছিল, হাইপাৰটেনচিভ আছিল তেখেত, তেখেত ডায়েবেটিক আছিল, তেখেত ক্ৰনিক কিডনি ডিজিজৰ পেচেণ্ট। কিন্তু তেখেতৰ পুত্ৰই সময়মতে টেষ্ট কৰি সময়মতে এডমিশ্যন হৈ মোৰ ওচৰত আহি খবৰ কৰি গ'ল বেডৰ এভেইলেবিলিটিৰ কথা। বেড এভেইলেবল আছিল, আমি তেখেতক এডমিশ্যন দিলোঁ, সম্পূৰ্ণ ধৰণে 9 দিন ট্ৰিটমেণ্ট লৈ পেলাই তেওঁ সুস্থ হৈ ওলাই গ'ল। গতিকে কথাটো এইটোৱে যে সময়মতে টেষ্ট কৰি সময়মতে হস্পিটেলত এডমিশ্যন হৈ যদি আমি পাওঁ সুস্থ, আমি যদি ট্ৰিটমেণ্ট দিবলৈ চান্স পাওঁ, তেনেকুৱা ৰোগীয়ে সম্পূৰ্ণ সুস্থ হৈ ওলাই গৈছে। ভিডিঅ' জাৰ্নেলিষ্ট উৎপল ৰাণাৰ সহযোগত হীৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, ঈশান নিউজ।